Hello friends, সকলকে স্বাগতম জানালো আজি এটা নতুন ভিডিওত আৰু আজি এই ভিডিওত আমি কথা পাতিম তোমালোকে অন্ততঃ গম পাইছা থাম্বনেলখন চাই যে আমি কিহৰ ওপৰত কথা পাতিব লৈছো বিশেষকৈ আমি যিবিলাক নেগেটিভ কমেন্ট কৰো যিবিলাকে কমেন্ট কৰে মই বাৰু নকৰো দেই আজিলৈকে কমেন্ট কৰিব পৰা নাই এনেকৈ আৰু যিবিলাকে পজিটিভ কমেন্ট কৰিব নোৱাৰে ফেচবুক ইউটিউব বা ইনষ্টাগ্ৰামৰ নিচিনা প্ৰফাইলত হওক বা ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্মত হওক তেতিয়াহ'লে অন্ততঃ নিগেটিভ কমেন্ট আমি কৰিব নালাগে এইটো হৈছে মেইন কথা কাৰণ বহুতে কি কৰে নিগেটিভ কমেণ্ট কৰে মোৰ চেনেলত বুলি কোৱা নাই মোৰ চেনেলত বাৰু কমেণ্ট নাহে এইটো কথা বেলেগ কথা কিন্তু যিবিলাক আমি ছ'চিয়েল ছাইট চাওঁ যিবিলাক আমি বাতৰি চাওঁ নিউজ চাওঁ তাত আমি নিগেটিভ কমেণ্ট কৰিব নালাগে ইয়াৰ ইম্পেক্টটো কি তাৰ বিষয়ে মই কৈ আছোঁ প্ৰথমতেতো যিবিলাকে নতুনকৈ আহিছে আমাৰ যিটো ৰিপিট আমি সদায় কথাটো কওঁ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এতিয়া কথাটো হ'ল যে যদি আমি নিগেটিভ কমেণ্ট কৰোঁ কি হয় আমাৰ নিজৰ কি কি বস্তু আমাৰ নিগেটিভ হয় আমাৰ লগত কি কি নিগেটিভ হয় আমি যেতিয়া আমাৰ এখন বায়'ডাটা বা চিভি আমি বনাওঁ তাত আমি আমাৰ ইমেইল আইডিটো দি দিওঁ আমি জব যেতিয়া কৰিবলৈ যাওঁ তেতিয়াহ'লে কি কয় আজিকালি এনেকুৱা কিছুমান ছিষ্টেম আছে AI বেছ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স কিছুমান ছফ্টৱেৰ উলিয়াইছে যাৰ জৰিয়তে মই ক'ত কি কমেণ্ট কৰিছোঁ ক'ত কিমান লাইক কৰিছোঁ গোটেইখিনি ডাটা উলিয়াই দিব পাৰে কেইদিনমান পিছত এইটো পাব্লিক হৈ যাব এতিয়া বিটা টেষ্টিঙত আছে আৰু তাৰ পৰা সেই মানুহজনৰ যদি আমি 24 লাইকছ বা 24 কমেণ্টছ দিওঁ অনলি 24 তেতিয়াহ'লে সেই মানুহজনৰ নেচাৰটো গম পোৱা যায় এতিয়া মোৰ যদি মাইণ্ডছেটটো নেগেটিভ হয় ক'ৰবাত যদি মই নিগেটিভলি ক'ৰবাত কমেণ্ট কৰিছোঁ তেতিয়াহ'লে সেই কোম্পানীটোৱে কি কৰে তাতে যিহেতু সিহঁতে বিচাৰে কোম্পানীবিলাকে যে মোৰ কোম্পানীৰ আণ্ডাৰত যাতে বেষ্ট এজন এমপ্লয়াৰ হওক যাৰ মাইণ্ডছেট সদায় পজিটিভ থাকে গ্ৰ' মাইণ্ডছেট তাৰপিছত যাতে পজিটিভলি মাইণ্ডছেটলি কাম কৰে এনেকুৱা ধৰণৰ মাইণ্ডছেটৰ মানুহে কোনো ধৰণৰ ৰিলিজনত হেট নকৰে মানে এতিয়া ৰিলিজনবিলাকৰ আমাৰ হেট বহুত বাঢ়ি গৈছে ন কাৰণ আমি যদি হিন্দু মুছলমান শিখ ইছাই আমি বহুত ফাইট কৰোঁ কাৰণ যেতিয়া কোম্পানী তাত কাম কৰে তেতিয়া ৰিলিজন চোৱা নহয় তাতে যে মই কোনোবা বেলেগ এটা জাতিৰ এইবিলাক চোৱা নহয় চ' সেইকাৰণে কি হয় কোম্পানীয়ে বিচাৰে যাতে বেষ্ট এজন এমপ্লয় সিহঁতৰ কোম্পানীত নিয়োগ কৰিব পাৰে যাতে আৰু আজিকালি সেই টুলছ ব্যৱহাৰ কৰিব সেইকাৰণে আৰু চিভিখন চাব ইমেইল আইডিটো চেক কৰিব যে এই মানুহজনে ক'ৰবাত নিগেটিভ বা হেড কমেণ্ট কৰি থৈছে নেকি যে মানুহজনৰ মাইণ্ডছেটটো কেনেকুৱা আজিকালি চাইক'লজিকেলি মানুহজন লগে লগে গম পোৱা যায় যে এই মানুহজনে ফেচবুকত ইমানটা নিগেটিভ কমেণ্ট কৰিছে বা ইনষ্টাগ্ৰামত ইমানটা কৰিছে বা ইউটিউবত ইমানটা নিগেটিভ কমেণ্ট কৰিছে তেতিয়া লগে লগে ৰিজেক্ট বাকী ক্ষেত্ৰত নিজৰ এডুকেশ্যন ছিষ্টেমত নিজৰ পঢ়াৰ ক্ষেত্ৰত যিমানে উন্নত নহওক কিয় যদি মানুহজনৰ সেই ক্ষেত্ৰত মাইণ্ডছেট নিগেটিভ যদি মানুহে ৰিলিজন হেড কৰে কোনোবাক ৰিলিজিয়াছলি যিবিলাক যদি ধৰ্মক লৈ কৰবাক যদি নিগেটিভ হেড স্প্ৰেড কৰি আছে তেতিয়াহ'লে ইন ফিউচাৰ কোম্পানীৰ কাৰণেও সেইটো এটা ক্ষতিকাৰক হ'ব পাৰে চ' ডাঙৰ ডাঙৰ যিবিলাক MNC কোম্পানী আছে সেই কোম্পানীবিলাকে এই টুলছটো অতি সোনকালে ব্যৱহাৰ কৰিব অলৰেডি ব্যৱহাৰ কৰি আছে সেইটো হৈছে AI ট্ৰেকিং কৰি আছে অৰ্থাৎ যদি আমি এপ্লাই কৰোঁ এবাৰ চিভিখন দিয়াৰ পিছত যদি আমি আপডেট কৰিব বিচাৰোঁ আপডেট কৰিব পাৰোঁ চ' HR এই গোটেইখিনি বস্তু মেইনটেইন কৰে HR মানে হিউমেন ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ প্ৰত্যেকটো কোম্পানীৰ আণ্ডাৰত এজন হেড থাকে যিয়ে গোটেই মেইনটেইন কৰে MNC কোম্পানীবিলাকৰ বিশেষকৈ আণ্ডাৰত সিহঁতে কি কৰে কোনজন মানুহৰ কেনেকুৱা ধৰণৰ স্কিলড আছে মানুহজনৰ কি কামৰ কাৰণে আচলতে স্পেচিয়েলিষ্ট হয় সেই HR সিদ্ধান্ত লয় আৰু মানুহজনক কিমান চেলাৰি দিয়াটো উচিত এইটো CEO সিদ্ধান্ত নলয় সেইটো HR সিদ্ধান্ত লয় আৰু HR এতিয়াৰ পৰা সেই টুলছ আৰু সেই ছফ্টৱেৰটো লাহে লাহে ব্যৱহাৰ কৰিব চ' মই ভাবোঁ যিবিলাকে ভাবে যে MNC কোম্পানী ডাঙৰ ডাঙৰ কোম্পানীত কাম কৰিব মাইক্ৰ'ছফ্টত কাম কৰিব এমেজনত কাম কৰিব টাটাত কাম কৰিব যদি সপোন আছে তেনেকুৱা ধৰণৰ কাম কৰা বা ডাঙৰ MNC কোম্পানীত কাম কৰাৰ সপোন আছে তেতিয়াহ'লে এতিয়াৰ পৰাই আমি ছ'চিয়েলি সেইখিনি সজাগ হোৱাটো উচিত যে আমি যিকোনো ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্মতে মানুহক যাতে হেড কমেণ্ট বা হেড স্প্ৰেড আমি নেপেলাওঁ যদি আমি পজিটিভ দিব মন নাই নিদিওঁ কাৰণ সেই মানুহজনৰ ক্ষতি নহয় হেড দিলে মোৰ ক্ষতি হ'ব পাৰে ইন ফিউচাৰ কাৰণ সেই কমেণ্টটো যেতিয়া আমাৰ গ্ল'বেলি গুচি যাব তেতিয়াহ'লে ক্ষতিকাৰ হ'ব আমাৰ নিজৰ হ'ব গতিকে সেইকাৰণে আমি হেড স্প্ৰেড যিকোনো ক্ষেত্ৰতে আমি ছ'চিয়েল মিডিয়াত দিব নালাগে বুজি পাই গ'লা তো আজিৰে পৰা যিবিলাকে হেড স্প্ৰেড কৰিছিলে হেড মেছেজ কৰিছিলে বন্ধ কৰি দিয়া আৰু যাতে এখন ভাল আমি এখন ডিজিটেলি সজাগ হৈ আমাৰ নিজৰ এখন প্ৰফাইল বনাব পাৰোঁ যত্ন কৰা
So, as if you demand Kinney, so I mean, the Kotapatillo, Ahibulogia, Amarizvilla Company Hobo, can a good curibo. Amar Kinigami benefit low power, Talbi Kotapatillo. Akaguru Tomaraka Palbisa, study Palbisa like Kurba and Apahuriba, as if you demand Kinney, 20 watt.